নমস্কাৰ বন্ধুসকল, সকলোকে নমস্কাৰ জনাইছোঁ মোৰ চেনেললৈ। আৰু বহুদিন ভিডিঅ' দিব পৰা নাই, গতিকে ক্ষমা কৰিব। আৰু আজি এটা ছাইডত কাম কৰি আছোঁ, বা পুটিন কাটি হৈ গ'ল আৰু কালাৰ কৰি আছোঁ এতিয়া। আৰু ইয়াতে দেখিছে এইটো ৰেড কালাৰ এটা আছে, ইয়াতে ইয়াতে আমি ষ্টেঞ্চিল ডিজাইন কৰিম আৰু লগতে এইখন পিছত কৰিম। আৰু এতিয়া বেলেগ এটা ৰুমত আপোনালোকক মই দেখাই আছোঁ, এইটো ৰুমত এখন এখন ৰেড কালাৰ, তাতে আমি এটি ষ্টেঞ্চিল ডিজাইন কৰিম। ষ্টেঞ্চিল ডিজাইন যিসকলে চাব বিচাৰিছে তেওঁলোকে চাব পাৰিব, আৰু কেনেকুৱা ধৰণে ষ্টেঞ্চিল ডিজাইন কৰোঁ গোটেইখিনি দেখা পাব। তো চেনেলটোত যিসকল নতুনকৈ আহিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিব, লগতে লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তো আপোনালোকক মই ষ্টেঞ্চিল ডিজাইনকেইটা দেখাই দিম, আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক সম্পূৰ্ণ। এইখন গোটেইখন লিখিছে, গোটেই ৱালখনত আমি ষ্টেঞ্চিল ডিজাইন কৰিম এতিয়া বগা কালাৰৰ সৈতে। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এইকেইটা ষ্টেঞ্চিল ডিজাইন আনিছোঁ, ইয়াতে আমি দুটা কালাৰ বহম, আৰু মেইন যিটো কালাৰ হ'ব ইয়াতে মই আপোনালোকক দেখাই আছোঁ, এইটো এটা ডিজাইন, এইটো বহিব। তো ভিডিঅ'টো চাই থাকক বন্ধুসকল, গোটেইখিনি দেখা পাব ভিডিঅ'টোতে। বন্ধুসকল, আপোনালোকে দেখা পাইছে কেনেকৈ গোটেইখিনি কৰি আছোঁ, কৰি থকা অৱস্থাত মানে কথা কৈ থাকিবলৈ অকণ অসুবিধা হয়। তো টেপ লগাই লৈছোঁ আমি চাৰিওফালে চাৰিটা, আৰু দেখিছে এতিয়া লাহেকৈ তলকেইটা এৰুৱাই লৈ আৰু ওপৰকেইটা এৰুৱাই দিলে, আৰু আমি দেখিছে সম্পূৰ্ণ মাজত আমি এটা এটা এৰি গৈছোঁ, কাৰণ ইয়াতে আমি দুটা ডিজাইন কৰিম। আৰু এটা সৰু ষ্টেঞ্চিল আনিছোঁ, ইয়াত মই দেখাইছোঁ এইকেইটা সৰু ষ্টেঞ্চিল আছে, তাৰপিছত আমি আকৌ এতিয়া বহাই আছোঁ ইয়াতে। এইটো বহোৱাৰ পিছতে আমি ইয়াতে বগা আমি যিটো কালাৰ দিছোঁ ইয়াতে আপোনালোকে দেখা পাইছে, কিছুমানে গোল্ড কালাৰ দি ভাল পায়, কিছুমানে অন্য অন্য কালাৰ দিয়ে, গতিকে আমি ৰেডৰ ওপৰত বগা কালাৰটো বেছি ভাল লাগিছে, গতিকে বগা দিছোঁ আৰু গোটেইখিনি আমি বগাই ডিজাইন কৰিম। তো চাই থাকক আপোনালোকে সম্পূৰ্ণ। বৰ্তমান চাৰিটা মাৰিলোঁ আৰু তলতো চিম, তেনেকৈ চাৰিটা হ'ব, ইয়াতে এটা দুটা হ'ল আৰু তাতে দুটা হ'ব, আৰু যিখিনি মাজত গেপ আছে আমি ইয়াতো কৰিম। তো আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক, কাৰণ আমি দুটা ষ্টেঞ্চিল আৰু এক্সট্ৰা আছে আমাৰ ইয়াতে। তো এইকেইটাও আমি ইয়াতে মাৰিম, তো চাই থাকক কেনেকৈ কৰা যায়, গোটেইখিনি আপোনালোকে দেখা পাব। আৰু বন্ধুসকল, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো কমপ্লিট চাওক। গতিকে you
তো বন্ধুসকল, আমাৰ এতিয়া তলৰ লাইনটো আমাৰ ক্লিয়াৰ কৰি দিলোঁ। ওপৰত চাৰিটা হ'ল আৰু তলৰটো এতিয়া বৰ্তমান চাৰিটা হ'ল। আৰু এতিয়া মাজত আপোনাৰ দেখিছে মাজত গেপ হৈ আছে, এইটো এটা আৰু সেইটো এটা আৰু এইটো এটা। এই তাতে আমি তিনিটা দিম, এই ডাঙৰটো, তাৰপিছত আমি সৰু দিম। তো আপোনালোকে চাই থাকক, মাজত বহাই লওঁ প্ৰথম। বন্ধুসকল, এই গোটেই ৱালখন আমি মাৰি দিলোঁ আৰু আমি মই ভাবিছিলোঁ যে মাজত এটা এটা মাৰিম বুলি, কিন্তু ঘৰৰ যি অনাৰ আছে তেওঁ কৈছে যে নাই, বেছি ঘন হ'ব, গতিকে তেওঁলোকে মাৰিব মানা কৰিলে। তো ইমানখিনিতে আমি এইখন ডিজাইনটো সামৰণি মাৰিলোঁ। এইটো ডিজাইন হৈ গ'ল। লগতে মই আপোনালোকক আৰু এটা ডিজাইন দেখাই আছোঁ, ইয়াতো মাৰিছোঁ এটা, ছেম প্ৰচেছ, ছেম কালাৰ। ইয়াতো দেখিছে, এইটো কচু পাতৰ লতা হয়, এইটো এটা মাৰিছোঁ, ইয়াতে হৈ গ'ল এটা। আৰু এটা দেখাই আছোঁ আপোনাক, চিম্পুল, এইটো এটা চাওক, সেইটো এটা মাৰি দিলোঁ। নিশ্চয় ভাল পালে বন্ধুসকল। বন্ধুসকল, আপোনালোকক দেখালোঁ ষ্টেঞ্চিলৰ ভিডিঅ'। আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে ছাবস্ক্ৰাইব কৰি দিব, আগলৈ মোৰ ভিডিঅ'বোৰ চাই থাকিব। তো আজিলৈ সকলোকে, বাই বাই।